In line with Chief Minister Himanta Biswa Sarma's appeal to the public of the state to refrain from drinking and driving, authorities in Assam have now launched a massive operation across Guwahati to keep a check on drink and drive cases. The traffic police could be seen checking drivers in prime areas of the city, namely 6 Mile, Zoo Road and others using breath analyzers. Those found guilty were fined up to rupees 10,000. And not only this, the police even removed the black films from the window panes of the vehicles. It may be mentioned here that Chief Minister Sarma has been maintaining time and again that cases of drunk driving will not be tolerated in the state. Additionally, he even directed police personnel to closely monitor such cases in the ongoing festive season, particularly on December 31st. সঠিকভাৱে ক'ব নোৱাৰিম কিন্তু 3 পেগৰ ওপৰতো খাইছে 60 ml ওপৰত মানে 3 তেখেতে মদ বুলি হ'ব লাগে চাগে মানে মই ভাবো যে হয়তো চাগে অলপ খাইছে বেছিকৈ মদ খাইছে সেইটো কিয় তেখেতৰ অলৰেডি এখন উলিয়াই দিয়া গৈছে তেখেতক এটা আমি হেণ্ডঅভাৰ কৰিম এতিয়া থানালৈ উৎসৱৰ নামত যি উদ্ভণ্ডালি এছাম লোকে কৰে বা এছাম লোকে এডিক্ট হৈ পৰে যে উৎসৱৰ নামত তেওঁলোকে এডিক্ট হয় গতিকে উৎসৱৰ গইনালৈ তেখেতসকলে মদ্যপান কৰে আৰু মদ্যপান কৰাটো ডাঙৰ কথা নহয় মদ্যপান কৰি কোনোবাই উৎসৱ পালন কৰিছে সেইটো আমাৰ ক'বলগীয়া নাই কিন্তু মদ্যপান কৰি যিকোনো ধৰণৰ যান-বাহন চলাব নোৱাৰে অত্যাধিক স্পীডত গাড়ী চলাব নোৱাৰে এই যান-বাহন আইনমতে এয়া অন্যায় আৰু সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যি বলিষ্ঠ আহ্বান যে উৎসৱৰ নামত কোনো যুৱকক হতাহত হ'বলৈ দিয়া নহয় মদ্যপান কৰি গাড়ী চলাই উচ্ছৃংখলভাৱে হতাহত হ'বলৈ দিয়া নহয় গতিকে এই আহ্বানলৈকে ৰাইজ সঁহাৰি জনাইছে আৰু ৰাইজে সঁহাৰি জনাব